এতিয়া সাংসদ পুঁজিত চকু পৰিছে একাংশ কংগ্ৰেছী নেতাৰ। নগাঁৱত সাংসদ পুঁজিৰ ধন আত্মসাত কংগ্ৰেছ নেতাৰ। কাম নকৰাকৈয়ে সাংসদ পুঁজিৰ ধন উলিয়াই নিলে কংগ্ৰেছ নেতাই। সাংসদ প্ৰদ্যুৎ বৰদলৈ সাংসদ পুঁজিৰ ধন আত্মসাত কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন। এই বিষয় সন্দৰ্ভত জনাই যাম সবিশেষ। এতিয়া সাংসদ পুঁজিত চকু একাংশ কংগ্ৰেছী নেতাৰ। নগাঁৱত সাংসদ পুঁজিৰ ধন আত্মসাত কংগ্ৰেছ নেতাৰ। কাম নকৰাকৈয়ে সাংসদ পুঁজিৰ ধন উলিয়াই নিলে কংগ্ৰেছ নেতাই। সাংসদ প্ৰদ্যুৎ বৰদলৈ সাংসদ পুঁজিৰ ধন আত্মসাত। কাম নকৰাকৈয়ে 75% ধন উলিয়াই নিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ। নগাঁও টাউন তেলিগাঁৱৰ নামঘৰ পথৰ কামত দুৰ্নীতিৰ অভিযোগ। ভাস্কৰ গোস্বামী নামৰ কংগ্ৰেছী ঠিকাদাৰৰ বিৰুদ্ধে অভিযোগ। সাংসদ প্ৰদ্যুৎ বৰদলৈ সুহাত স্বৰূপ ভাস্কৰ গোস্বামী। আৰু আমি যিহেতু জনাইছোঁ যে এতিয়া সাংসদ পুঁজিৰ ওপৰত চকু পৰিছে একাংশ কংগ্ৰেছী নেতাৰ, যিহেতু যিসমূহ পথৰ উন্নয়নৰ নামত বা চহৰখনৰ উন্নয়নৰ নামত যি সাংসদ পুঁজিসমূহলৈ ধন দিয়া দেখিবলৈ পোৱা যায়, সেই ধনসমূহৰ বিৰুদ্ধে এতিয়া চকু পৰিছে একাংশ কংগ্ৰেছী নেতাৰ। আৰু শেহতীয়াকৈ নগাঁৱৰ সাংসদ পুঁজিৰ ধন আত্মসাত কৰিছে বা কংগ্ৰেছী নেতাই ইতিমধ্যে নগাঁৱৰ যিহেতু সাংসদ প্ৰদ্যুৎ বৰদলৈ যিহেতু নগাঁৱৰ সাংসদ ৰূপে বৰ্তমান নিযুক্তি পোৱা দেখিবলৈ পোৱা গৈছে। 2024 চনত যি লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল, সেই লোকসভা নিৰ্বাচনত বহুল অংকত জয় সাব্যস্ত কৰি ইতিমধ্যে নগাঁও সাংসদ ৰূপে তেওঁ পুনৰবাৰ গাদীত বহা দেখিবলৈ পোৱা যায়। আৰু শেহতীয়াকৈ এতিয়া যি নগাঁৱৰ যি সাংসদ পুঁজি আছে, সেই সাংসদ পুঁজিৰ ধন আত্মসাত কৰাৰ অভিযোগ উত্থাপন হৈছে এতিয়া কংগ্ৰেছী নেতাৰ বিৰুদ্ধে। আৰু কাম নকৰাকৈয়ে সাংসদ পুঁজিৰ ধন উলিয়াই নিলে এবাৰ কংগ্ৰেছী নেতাই। আৰু ইতিমধ্যে সাংসদ প্ৰদ্যুৎ বৰদলৈ সাংসদ পুঁজিৰ ধন ইতিমধ্যে আত্মসাত কৰা হৈছে বুলি অভিযোগ উত্থাপন কৰা হৈছে। আৰু জানিব পৰা মতে কাম নকৰাকৈয়ে 75% ধন উলিয়াই নিয়াৰ অভিযোগ উত্থাপন স্থানীয় ৰাইজে। স্থানীয় ৰাইজে ইতিমধ্যে যিহেতু এই বিষয় সন্দৰ্ভত বিৰোধিতা কৰা দেখিবলৈ পোৱা গৈছে। আৰু তেওঁলোকে উল্লেখ কৰিছে যে কাম নকৰাকৈয়ে, অৰ্থাৎ পথৰ মেৰামতিৰ কাম নকৰাকৈয়ে ইতিমধ্যে সাংসদ পুঁজিৰ পৰা 75% ধন উলিয়াই নিয়াৰ ইতিমধ্যে অভিযোগ উত্থাপন কৰা দেখিবলৈ পোৱা গৈছে স্থানীয় ৰাইজে। আৰু জানিব পৰা মতে নগাঁৱৰ টাউন তেলিগাঁৱৰ নামঘৰ পথৰ কামত দুৰ্নীতিৰ অভিযোগ ইতিমধ্যে উত্থাপন কৰিছে। নগাঁও টাউন তেলিগাঁৱৰ যি নামঘৰ পথ আছে, সেই নামঘৰ পথত যি মেৰামতিৰ বাবে যি ধন প্ৰয়োগ কৰা দেখিবলৈ প্ৰয়োগ কৰা হৈছিলে, সেই প্ৰয়োগৰ নামত ইতিমধ্যে নগাঁৱৰ সাংসদ পুঁজিৰ পৰা 75% ধন উলিয়াই নিয়াৰ ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। কিন্তু পথৰ মেৰামতিৰ নামত ইতিমধ্যে বৰ্তমান সময়লৈকে কোনো ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা যোৱা নাই। যাৰ পিছতে এতিয়া ক্ষোভিত হৈ পৰিছে নগাঁও টাউন তেলিগাঁৱৰ একাংশ স্থানীয় ৰাইজ। আৰু ভাস্কৰ গোস্বামী নামৰ কংগ্ৰেছী ঠিকাদাৰৰ বিৰুদ্ধে বৰ্তমান অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। বৰ্তমান নগাঁৱৰ যি টাউন তেলিয়াগাঁৱৰ নামঘৰ পথৰ কামত যি দুৰ্নীতি অভিযোগ উত্থাপন কৰিছে, আৰু এই দুৰ্নীতি অভিযোগ উত্থাপন কৰিছে কংগ্ৰেছী ঠিকাদাৰ এগৰাকীৰ বিৰুদ্ধে। ভাস্কৰ গোস্বামী নামৰ এগৰাকী কংগ্ৰেছী ঠিকাদাৰৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন কৰা দেখিবলৈ পোৱা গৈছে। আৰু জানিব পৰা মতে সাংসদ প্ৰদ্যুৎ বৰদলৈ সুহাত স্বৰূপ এইগৰাকী ঠিকাদাৰ ভাস্কৰ গোস্বামী। ভাস্কৰ গোস্বামী সাংসদ প্ৰদ্যুৎ বৰদলৈ সুহাত স্বৰূপ বুলি ইতিমধ্যে স্থানীয় লোকসকলে মন্তব্য প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে। আৰু সেইগৰাকী ভাস্কৰ গোস্বামীয়ে কাম নকৰাকৈয়ে সাংসদ পুঁজিৰ পৰা 75% ধন উলিয়াই নিয়াৰ ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। আৰু জানিব পৰা মতে নগাঁৱৰ টাউন তেলিগাঁৱৰ নামঘৰ পথৰ কামত ইতিমধ্যে দুৰ্নীতিৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে, যিহেতু পথৰ মেৰামতিৰ নামত ইতিমধ্যে তেওঁলোকে কেইবাদিনৰ পৰা অভিযোগ মন্তব্য তেওঁলোকে কৰি থকা দেখিবলৈ পোৱা গৈছিলে। কিন্তু শেহতীয়াকৈ নগাঁৱৰ যিগৰাকী বৰ্তমানৰ সাংসদ আছে প্ৰদ্যুৎ বৰদলৈ, সেই প্ৰদ্যুৎ বৰদলৈ সাংসদ হোৱাৰ যি ধন আছে, সেই ধন কাম নকৰাকৈয়ে সাংসদ পুঁজিৰ ধন ইতিমধ্যে উলিয়াই নিছে কংগ্ৰেছী নেতাই। আৰু ইতিমধ্যে এই অভিযোগ উত্থাপন হৈছে এগৰাকী কংগ্ৰেছী ঠিকাদাৰৰ বিৰুদ্ধে। আৰু সেই ঠিকাদাৰগৰাকীৰ নাম হৈছে ভাস্কৰ গোস্বামী। আৰু ভাস্কৰ গোস্বামী কোনো ধৰণৰ পৰামৰ্শ নোলোৱাকৈ ইতিমধ্যে সেই সাংসদ পুঁজিৰ পৰা 75% ধন উলিয়াই নিয়াৰ ইতিমধ্যে অভিযোগ উত্থাপন কৰা দেখিবলৈ পোৱা গৈছে। আৰু জানিব পৰা মতে যিহেতু নগাঁৱৰ সাংসদ হৈছে প্ৰদ্যুৎ বৰদলৈ, আৰু ইতিমধ্যে সাংসদ প্ৰদ্যুৎ বৰদলৈ সুহাত স্বৰূপ এইগৰাকী ভাস্কৰ গোস্বামীয়ে ইতিমধ্যে কাম নকৰাকৈয়ে যি সাংসদ পুঁজিৰ যি ধন আছে, সেই সাংসদ পুঁজিৰ ধন 75% উলিয়াই নিয়াৰ ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে। কিন্তু ৰাজপথৰ মেৰামতি নামত ইতিমধ্যে বৰ্তমান সময়লৈকে কাম কৰা নাই এগৰাকী ঠিকাদাৰ। আৰু যাৰ পিছতে এতিয়া ক্ষোভিত হৈ পৰিছে একাংশ স্থানীয় ৰাইজ। নগাঁও টাউন তেলিয়াগাঁৱৰ যিসকল লোক আছে, সেই স্থানীয় লোকসকল বৰ্তমান ক্ষোভিত হৈ পৰা দেখিবলৈ পোৱা গৈছে। আৰু তেওঁলোকে তীব্ৰ গৰিহণা যোগাইছে এই ঘটনা সন্দৰ্ভত। আৰু আমি পুনৰ জনাইছোঁ যে এতিয়া সাংসদ পুঁজিত চকু পৰিছে একাংশ কংগ্ৰেছী নেতাৰ, যিসকল পথ মেৰামতিৰ নামতে হওক বা যিটো লোকসভা সমষ্টিৰ পৰা এগৰাকী সাংসদে জয় সাব্যস্ত কৰে, তাৰপিছতে সেই সমষ্টিটোৰ বাবে ইতিমধ্যে সাংসদ পুঁজিত ধন পঠিওৱা হয়। আৰু ইতিমধ্যে কাম নকৰাকৈ এগৰাকী কংগ্ৰেছী ঠিকাদাৰে ইতিমধ্যে 75% ধন উলিয়াই নিয়াৰ অভিযোগ উত্থাপন কৰিছে এতিয়া স্থানীয় ৰাইজে। আৰু সেই ঠিকাদাৰগৰাকীৰ নাম হৈছে
ভাস্কৰ গোস্বামী আৰু ইতিমধ্যে ভাস্কৰ গোস্বামীৰ বিৰুদ্ধে তীব্ৰ গৰিহণা আগবঢ়াইছে বৰ্তমান নগাঁও টাউন তেলিয়াগাঁৱৰ ৰাইজসকলে। অৰ্থাৎ নগাঁও টাউন তেলিগাঁৱৰ নামঘৰ পথৰ কামত ইতিমধ্যে দুৰ্নীতিৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকসকলে, আৰু যাৰ পৰিপ্ৰেক্ষিতত এতিয়া ক্ষোভিত হৈ পৰিছে একাংশ স্থানীয় ৰাইজ। আৰু জানিব পৰা মতে সাংসদ প্ৰদ্যুৎ বৰদলৈ সুহাত স্বৰূপ এইগৰাকী ভাস্কৰ গোস্বামী সাংসদ প্ৰদ্যুৎ বৰদলৈ সুহাত স্বৰূপ বুলি ইতিমধ্যে তেওঁলোকে মন্তব্য কৰিছে, আৰু যাৰ বাবে সুহাত স্বৰূপ হোৱাৰ বাবে ইতিমধ্যে কাম নকৰাকৈয়ে 75% যি সাংসদ পুঁজিৰ যি ধন আছে সেই সাংসদ পুঁজিৰ ধন কাম নকৰাকৈয়ে 75% উলিয়াই নিয়াৰ ইতিমধ্যে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে অঞ্চলটোৰ স্থানীয় ৰাইজে। আৰু এই বিষয়ৰ সন্দৰ্ভত স্থানীয় লোকসকলে কি মন্তব্য প্ৰদান কৰিছে সেয়া আমি আপোনালোকলৈ আগবঢ়াইছোঁ। আমাৰ তেলিয়াগাঁও এই নাটখেলৰ নামঘৰৰ সন্মুখৰ পৰা আমাৰ তেলিয়াগাঁও যুৱক সংঘৰ যিখন পলংপাৰ খেলাপথাৰ আছে এণ্ডিং পইণ্টলৈকে আমাৰ নিৰ্বাচনৰ আগে আগে ৰূপক শৰ্মা বিধায়ক ডাঙৰীয়াই ইয়াতে আধাৰশিলা স্থাপন কৰিলে, আৰু এই ৰাস্তাটো এম জি এনৰেগাত কৰিবৰ কাৰণে 17,60,000 কিমান টকা এটা তেওঁ চেংচন কৰিলে, আৰু সেইমতে ইয়াত কাম চলি আছে, জব কাৰ্ড হোল্ডাৰে কাম কৰি আছে, আজিও জব কাৰ্ডৰ মানুহ ইয়াত কামত আহিছে। এতিয়া এই কামটোৰ আলম লৈ আমাৰ নগাঁও লোকসভা সমষ্টিৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই 10,00,000 টকা এটাৰ পুঁজি এই ৰাস্তাটোৰ কাৰণে চেংচন কৰা বুলি আমি পৰহিদিনা গম পালোঁ। গম পাই তেওঁলোকৰ কাম কোনে কৰি আছে এইটো আমি অনুসন্ধান কৰিলোঁ, জানিব পাৰিলোঁ ভাস্কৰ গোস্বামী নামৰ এজন ঠিকাদাৰে কামটো কৰিছে। তাৰপিছত সেই কামটোৰ লগত জড়িত যিজন জুনিয়ৰ ইঞ্জিনিয়াৰ পিংকু দা ধৰা নেকি ব্লকৰ খাগৈজান ব্লকৰ তেওঁৰ লগত যোগাযোগ কৰিলোঁ, তেওঁ উল্টাকে বুজালে যে আমি এইফালৰ পৰা এনেকৈ কৰি আছোঁ আৰু কামটো নোহোৱাৰ আগতে আমি 75% টকা উইড্ৰ কৰিব পাৰোঁ, সেইমতে 7,50,000 টকা ভাস্কৰ গোস্বামী নামৰ মানুহজনক দিয়া বুলি তেওঁ কথাতে প্ৰকাশ পাইছে। এতিয়া যোৱাকালি আকৌ ডি চি অফিচলৈ গৈ গম পালোঁ যে সাংসদ পুঁজিৰ টকা 75% এৰি দিব নোৱাৰে, পৰ্যায়ক্ৰমে তেওঁলোকে এৰিব পাৰিব, পইচাটো ব্লকে যিহেতু এৰে প্ৰথম 30% বা 35% টকা এটা দিব পাৰিব বস্তুখিনি কিনিবলৈ, কিন্তু এই ৰাস্তাটোত তেওঁৰ কোনো ধৰণৰ কামৰ কটোৱে আৰম্ভ কৰা নাই, নকৰাকৈ 7,50,000 টকা লৈ গ'ল। আমি এতিয়া জানিব পাৰিছোঁ এই কামটো কৰোঁতে যেতিয়া জে চি বি আহিছিল সেই জে চি বিকে ফটো লৈছে, এই ৰাস্তাটো যিহেতু এতিয়া চেণ্ড গেভেল মাৰি ব্লক পেলাব পৰা অৱস্থালৈ আনিলে এইটোকে ফটো লৈ পাৰ্ট পাৰ্টকৈ তেওঁলোকে পইচাটো 7,50,000 টকা উলিয়াই লৈ গ'ল। ইতিমধ্যে কালি যেইজনৰ লগত আকৌ কথা পাতিছোঁ তেওঁ আকৌ উল্টাকৈ বুজাব বিচাৰে যে এইটো আমি ধৰা কাম আছিল, যদি তোমালোকে ধৰা কাম আছিল পঞ্চায়তৰ ছেক্ৰেটেৰী ইয়াত যিহেতু জড়িত আছে পঞ্চায়তৰ ছেক্ৰেটেৰীৰ পৰা তেওঁ কি কাৰণে এন অ' চি নল'লে যে আমি কামটো কৰিম কিবা আছে নেকি, এতিয়া এইটো কমপ্লিটলি পঞ্চায়তে কৰি থকা কাম আৰু ইয়াত বিধায়ক মহোদয় জড়িত হৈ আছে এই কামটোৰ লগত, তেওঁ চোৱা চিতা কৰি আছে। যোৱাকালি আমি বিধায়কৰ ওচৰলৈকো গ'লোঁ, কৈছে নহয় এইটোতো কমপ্লিট মই কৰা কাম, এইটোতো এম পিৰ কোনো কথা নাই, গতিকে আমি এতিয়া ন্যায় বিচাৰিছোঁ। সাংসদ মহোদয়ক আমি ইয়াৰ জৰিয়তে তেখেতক জনাব বিচাৰিছোঁ যে আপোনাৰ লগৰ মানুহে কেনেধৰণে দুৰ্নীতি কৰে, কেনেধৰণে সাংসদ পুঁজি হৰলুকি হয়, এই কথাটো এটা জিলা উপায়ুক্ত মহোদয়ৰ জৰিয়তে তদন্ত হ'ব লাগে। লগতে আমি মুখ্যমন্ত্ৰী ভিজিলেন্সকো আবেদন কৰিম, আমি গাঁৱৰ ৰাইজে সম্পূৰ্ণ ইয়াৰ এটা উচিত তদন্ত কৰি আমাৰ যি 10,00,000 টকা আমাৰ গাঁৱৰ নামত চেংচন কৰিছে এই ৰাস্তা যিহেতু এম এল এ কৰি আছে তত্বাৱধানত এই ৰাস্তা বাদ দি 10,00,000 টকাৰ বেলেগ ৰাস্তা তেওঁ আমাক কৰি দিব লাগে। প্ৰদ্যুৎ বৰদলৈ ঘনিষ্ঠ তেওঁ লগতে থাকে, একো এক চপৰা মাটি পৰা নাই। আপোনালোকে এতিয়া ইটো পইণ্টত পিকচাৰ ল'লে দেখিব অলৰেডি আমাৰ পঞ্চায়তে তাত কৰি থোৱা ব্লকৰ ৰাস্তাই আছে, কমপ্লিট হৈ থকা ৰাস্তা তাকে তেওঁলোকে দেখুৱাই লৈ বাৰে বাৰে এইটো টকা হৰলুকি কৰিছে, এইটো ভাৰত চৰকাৰৰ টকা, আমাৰ উন্নয়নৰ কাৰণে অহা টকা, গতিকে এই টকাবিলাক অপব্যয় কৰিছে। সাংসদ মহোদয়কো আমি ইয়াৰ দ্বাৰা প্ৰত্যাহ্বান জনাইছোঁ, যদি সঁচা হয় আপুনি আহক, ৰাস্তা আপুনি ক'ত বনাইছে দেখাওক। আমাৰ তেলিয়াগাঁও এই নাটখেলৰ নামঘৰৰ সন্মুখৰ পৰা আমাৰ তেলিয়াগাঁও যুৱক সংঘৰ যিখন পলংপাৰ খেলাপথাৰ আছে এণ্ডিং পইণ্টলৈকে আমাৰ নিৰ্বাচনৰ আগে আগে ৰূপক শৰ্মা বিধায়ক ডাঙৰীয়াই ইয়াতে আধাৰশিলা স্থাপন কৰিলে, আৰু এই ৰাস্তাটো এম জি এনৰেগাত কৰিবৰ কাৰণে 17,60,000 কিমান টকা এটা তেওঁ চেংচন কৰিলে, আৰু সেইমতে ইয়াত
কাম চলি আছে, জব কার্ড হোল্ডারে কাম করে আছে, আজিও জব কার্ডের মানুষ ইয়াত কামত আহিছে। এতিয়া এই কামটোর আলম লৈ আমার নগাঁও লোকসভা সমষ্টির সাংসদ পদ্যুৎ বরদলৈ ডাঙরিয়ায় 10 লাখ টাকা এটা পুঁজি এই রাস্তাটোর কারণে স্যাংশন করা বলে আমি পরহিদিনা গম পালো। গম পাই তেওঁলোকৰ কাম কোনে করে আছে এটো আমি অনুসন্ধান করলো, জানিব পাইলো ভাস্কর গোস্বামী নামৰ এজন ঠিকাদারে কামটো কৰিছে। তাৰপিছত সেই কামটোৰ লগত জড়িত যিজন জুনিয়র ইঞ্জিনিয়ার পিঙ্কু দা ধরা নাকি ব্লকৰ খাগৈজান ব্লকৰ, তেওঁৰ লগত যোগাযোগ করলো। উল্টাকে বুঝালে যে আমি এফালৰ পৰা এনেকৈ কৰি আছো আৰু কামটো